শিক্ষাবিদ। সৰুৰে পৰা সমাজৰ দেশৰ বিভিন্ন কামত নিজৰ জীৱন উৎসৰ্গা কৰি ভাৰতৰ বিভিন্ন ঠাইত কৰ্মজীৱন সমাপ্ত কৰি জীৱনৰ বিয়লি বেলাত শিক্ষাৰ লগত নিজকে বিলাই দি অসমৰ আগশাৰীৰ অসমীয়া মাধ্যমৰ শিক্ষানুষ্ঠান জোনাকী সংঘ বিদ্যালয় স্থাপনেৰে বৰ্তমানেও ভৱিষ্যতৰ মানুহ গঢ়াৰ চেষ্টাত ব্যস্ত। ১৯৩২ চনৰ ১৬ এপ্ৰিল বসন্তৰ ভৰপক, চাৰিওফালে কুলি কেতেকীৰ মাত, ঢোল পেপাৰ শব্দৰ মাজতে মঙলদৈ চহৰত জন্মগ্ৰহণ কৰে শশীপ্ৰভা দত্ত। পিতৃ ভুৱন চন্দ্ৰ দত্ত এগৰাকী আৰক্ষী বিভাগৰ বিষয়া হেতু অসমৰ বিভিন্ন ঠাইত ঘূৰি ফুৰিবলগীয়া হয়। শেষত শ্বিলঙত অৱসৰ গ্ৰহণ কৰাৰ পাছত পুনৰ যোৰহাটলৈ ঘূৰি আহে। যোৰহাট আটিলা গাঁৱৰ এই ঘৰটিতে ভুৱন চন্দ্ৰ দত্ত আৰু মাহিন্দ্ৰীবালা দত্তই কেইবাটিও ল'ৰা ছোৱালীৰে সৈতে নিগাজিকৈ থাকিবলৈ লয়। শশীপ্ৰভা দত্তৰ শৈক্ষিক জীৱন আৰম্ভ হৈছিল যোৰহাটৰ ৰায় বাহাদুৰ দেৱীচৰণ বৰুৱা প্ৰাথমিক বিদ্যালয়ত। মাধ্যমিক শিক্ষা গ্ৰহণ কৰে ৰাজকুমাৰ চন্দ্ৰনাৰায়ণ সিংহ আদৰ্শ বিদ্যালয়ত। তাৰ পাছত উচ্চ মাধ্যমিক শিক্ষা গ্ৰহণ কৰে যোৰহাট চৰকাৰী বালিকা বিদ্যালয়ত। সেই সময়ত বিদ্যালয়ৰ ছাত্ৰী একতা সভাৰ প্ৰধানমন্ত্ৰী আছিল শশীপ্ৰভা দত্ত। ১৯৪৯ চনত প্ৰথম বিভাগত সুখ্যাতিৰে প্ৰৱেশিকা পৰীক্ষা পাছ কৰি যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ত নামভৰ্তি কৰে। সৰুৰে পৰা অত্যন্ত মেধাৱী শশীপ্ৰভা অষ্টম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈ দ্বিতীয় হোৱাৰ বাহিৰে সদায় শ্ৰেণীৰ প্ৰথম স্থান দখল কৰিছিল। ভাৰত ত্যাগ আন্দোলনৰ ভৰপক, দেশজুৰি বিদেশী শাসকৰ বিৰুদ্ধে হুংকাৰ, হঠাৎ এদিন গুৱাহাটীৰ কটন মহাবিদ্যালয়ত হামফ্ৰে নামৰ ব্ৰিটিছ চাহাবে ছাত্ৰ ছাত্ৰীৰ ওপৰত এক অমানসিক অত্যাচাৰ চলালে। তাৰ প্ৰতিবাদতে সমগ্ৰ অসমত ছাত্ৰ সমাজে প্ৰতিবাদী সভা পাতিলে। কণমানি শশীপ্ৰভাই প্ৰাথমিক বিদ্যালয়ত তেওঁৰ অতিকৈ প্ৰিয় লাৱণ্য বাইদেউৰ পৰা সভাত কেনেকৈ বক্তৃতা দিব লাগে তাৰ আদিপাঠ পাইছিল, আৰু লগৰ ছাত্ৰীৰ লগত শ্লোগান দি কাছাৰী ময়দানৰ প্ৰতিবাদী সভালৈ ওলাই আহিছিল। জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ছাত্ৰসকলে কণমানি শশীপ্ৰভা আৰু লগৰ ছোৱালীবোৰ দেখি প্ৰতিবাদী সভাত ভাষণ দিব পাৰিবানে বুলি সুধিলে, আৰু ক'ব নোৱাৰাকৈয়ে শশীপ্ৰভাই হাতত তিৰংগা পতাকা লৈ বক্তৃতা দি আৰম্ভ কৰিলে। সেয়াই আছিল বোধহয় আৰম্ভণি। সেই সময়ত দেশৰ অৱস্থা এনেকুৱা আছিল যে প্ৰায় প্ৰত্যেক মানুহকে স্বাধীনতা যুদ্ধৰ প্ৰভাৱ বিস্তাৰ কৰিছিল। সেই সময়ত মই স্বাধীনতাৰ কাৰণে যুঁজিবলৈ আগবাঢ়ি আহিছিলোঁ আৰু যথেষ্ট তাত সক্ৰিয় অংশ গ্ৰহণ কৰিছিলোঁ। এই স্বাধীনতা আন্দোলনত মহাত্মা গান্ধী, জৱাহৰলাল নেহৰু আৰু অৰুণা চৌহালী, বিজয়লক্ষ্মী পণ্ডিত আৰু সৰোজিনী নাইডু, তেওঁবিলাকৰ চৰিত্ৰ আৰু জীৱনে মোক প্ৰভাৱ বিস্তাৰ কৰিছে। মই শ্ৰদ্ধা আছিল বুলি শশীপ্ৰভা বৰগোহাঁই 1947 চনৰ ১৫ আগষ্টত যেতিয়া দেশ স্বাধীন হয় তাৰ আগৰ পৰাই চিনি পাইছিলোঁ।
কারণ তখন স্কুলের ছাত্র আছিল আর তখন যোরহাটের ছাত্রীসল এগারী আগশারী সাহসী বুদ্ধিমতী নেত্রী আছিল। আর সেই সময়তে যোরহাটের একজন যুবক স্বর্গীয় বংশীধর বরগোহাঁই সিংহদলীয় পুরুষ যুবক তখন যোরহাটের ছাত্র সমাজের নেতা আছিল। বংশীধর বরগোহাঁই খেলা ধূলা বাগ্মীলা সঙ্গী দেশপ্রেম সকলতে একজন অগ্রগণ্য যুব নেতা। আর সুশী প্রভা দত্ত তখন নাম তেতিয়া স্বর্গীয় বিশিষ্ট ভদ্রলোক গুণীমান্য ভুবন চন্দ্র দত্ত কন্যা সুশী প্রভা বরগোহাঁয়ও সেই যে ছাত্রীসল নেত্রী এই দুজনকে মানে তিনিপা দেখা। ছাত্র কংগ্রেসত যোগদান করে মহিলা প্রতিনিধি হিসাবে রাজ্যিক কার্যনির্বাহকর সদস্য হয়েছিল। ইফালে যোরহাটত মূলা গাভরু বাহিনীর অধিনায়িকারূপে স্বাধীনতা সংগ্রামত সক্রিয় অংশগ্রহণ করেছিল। আমি 1947-48 চনতে আমি তেতিয়া হাইস্কুলের সপ্তম অষ্টম মানের ছাত্র আসিল বলে ভাবো। সেই সময়তে আমার শশী প্রভা বাইদেউহতক যোরহাটের যে স্বেচ্ছাসেবী অনুষ্ঠান আছিল SBC তাত তেখেতসকলক রাজহুয়া কামত বহুত ধরনের কর্মত লিপ্ত হওয়া দেখেছিল। তেতিয়ার সেই সময় হাইস্কুলের 9-10 ছাত্রী আসে তেতিয়ারপা তেখেতের ওরাটো জীবন সমাজের কল্যাণের বাবে দিয়ে আহিছে। শশী বাইদেউর লগ পাইছিল আজি প্রায় 5-6 দশকর আগত। প্রথম দেখা হয়েছিল আমার কেসারি ফিল্ড মূলা গাভরু বাহিনীর অধিনায়িকা। তেখেতর ব্যক্তিত্ব আমাক বড় আকর্ষণ করেছিল। তেখেতর একটা কমান্ডিং পার্সোনালিটি আর বড় মোহনীয় একটা চরিত্র আমার বড় বড় মরম করেছিল। আমিও বড় শ্রদ্ধা করেছিল তেখেত। আর সেই দিনত মূলা গাভরু বাহিনীর অধিনায়িকা হয়ে কেসারি ফিল্ডত যেটা কমান্ড করেছিল ভলন্টিয়ার সকলক সচাকে একটা অতি আচরিত কথা আছিল। এখন রক্ষণশীল সমাজত বিশেষকৈ আজি প্রায় ধরক 50-60 বছর আগত বাইদেউ তাত খাড়া হয়েছিল আর তাত সংগঠনের কাম করেছিল। আর বাইদেউ সংগঠক হিসাবেও বড় প্রখ্যাত আছিল, আমি নিজেই দেখেছিল বহুত কথা। যোরহাট থিয়েটারতে নিয়মিয়াক অনুষ্ঠিত হয়েছিল বানে সম্মেলন। বকুলবনের কবি আনন্দচন্দ্র বৰুৱা, পাপড়ি কবি গণেশ গগৈর সান্নিধ্যত গণেশ গগৈদেবর ত্রয়োদশ শতিকার সোণর অসম কবিতা আবৃত্তি করেছিল শশী প্রভা দত্তই। স্বাধীনতা সংগ্রামের বিভিন্ন সাংস্কৃতিক কার্যসূচী অনুষ্ঠিত করে পুঁজি সংগ্রহত নামি পড়েছিল মূলা গাভরু বাহিনীর অধিনায়িকা শশী প্রভা, যত সংগীতর সহযোগ করেছিল সেই সময়ের বিশিষ্ট সংগীতজ্ঞ দর্পনাথ শর্মা, গোপাল শর্মা আদি বিশিষ্ট শিল্পীয়ে। মই কবিতা আবৃত্তি করে ভাল পাইছিল, কবিতা লিখেছিল, এটা চর্চাটা নোহা হল। আর স্কুলত হওয়া যা নাটক তাত অংশগ্রহণ করেছিল আর ডিবেটিং করেছিল, এই সকলবিল ধরনের কামত মোর বাহিরা কামত ইন্টারেস্ট আসলে। তার বাহিরেও আমি স্টুডেন্ট কংগ্রেসত আসলো আর স্বাধীনতার যুজর কারণে যেখানে করবলগিয়া আসলে সেইখানে করেছিল। বেশিরভাগ সময় পড়াশোনার বাহিরে আমি স্বাধীনতার যেটু সংগ্রাম সেই সংগ্রামতে বেশিকে জড়িত আসলো আর তার লগত এইখানে কাম লগালগে করেছিল। সেই সময়তে আকো সংস্কৃত পণ্ডিত ধীরেশ্বর ভট্টাচার্য ডাঙরিয়ার তত্ত্বাবধানত নিয়মিয়া আধ্যাত্মিক আর সংস্কৃত চর্চা হয়েছিল গীতার্থী সমাজত। বর্তমান যোরহাটের হরিজন মন্দির নামঘরতেই তার পাঠদান চলিছিল। মোর ভারতীয় দর্শনের উপর বড় রাপ আছে। সেই সময়ত গীতার্থী সমাজে দেওবারে দেওবারে গীতার ক্লাস লৈছিল। মই প্রায় 4-5 বছর নিয়মীয়ভাবে সেই স্কুললে গৈছিল দেওবারে রাতেপাত। আর তাত ধীরেশ্বর ভট্টাচার্য খুব বহিয়াকে আমার গীতা মনুসংহিতা ঈশ উপনিষদ আদি শিকাইছিল। আর সেই কথাবিলাকে মোর উপর যথেষ্ট প্রভাব করেছিল আর মই এতিয়াও
ভাৰতীয় দৰ্শনৰ ওপৰত মোৰ খুব ৰাপ আছে। তাৰ বাহিৰেও মই যেতিয়া দিল্লী আৰু মাদ্ৰাজলৈ গ'লোঁ, তাত তেনেকুৱা কিছুমান অনুষ্ঠান আছে যাত য'ত এনেকুৱা চৰ্চাবোৰ হয়, মই তাত ভৰ্তি হৈ লৈছিলোঁ, তাতো মই শিকিছিলোঁ। বি এত মোৰ ফিলচফি আছিল, ফিলচফি আৰু সংস্কৃত দুয়োটা আছিল, সেইকাৰণে ফিলচফিত ৱেষ্টাৰ্ণ ফিলচফিৰ ওপৰত আৰু এৰিষ্টটল আদিৰ ওপৰত, প্লুটো এৰিষ্টটল আদিৰ ওপৰত মই শিকিছিলোঁ। সেইকাৰণে দুয়োটাৰ ভিতৰত এটা কম্পেৰিজন কৰিব পাৰিছিলোঁ। কিন্তু ভাৰতীয় দৰ্শন মই ভাবোঁ যে ইমান গভীৰ, ইমান তাত গুৰুত্বপূৰ্ণ, সেইটোৰ ওচৰ কোনেও চাপিব নোৱাৰে। আৰু এতিয়ালৈকে তাৰ বোধ কৰোঁ সঠিক চৰ্চা হোৱা নাই। কোনো কোনো ঠাইত হয়তো আছে, কিন্তু তেনেকৈ ভাল ধৰণে বিশেষকৈ অসমত সেই বিষয়ে বিশেষ চৰ্চা নাই যেন ভাবোঁ। প্ৰথমতে এটা ফ্ৰেমত বাইদেউক পাইছিলোঁ, লাহে লাহে তালৈ আহিলে আমাৰ অতি প্ৰিয় বংশী বৰগোহাঁই, শেষত তেখেত গ্ৰুপ কেপ্টেইন বংশী বৰগোহাঁই। তেখেত আছিলে লাচিত সেনাৰ অধিনায়ক। এই দুখন ছবি দুটা অন্তৰত আমাৰ আছিলে, মনৰ কেমেৰাত আছিলে। দুখন ছবি পিছত এখন হৈছিলে। এই দুজন মানুহৰ যিটো অৱদান আমাৰ জীৱনত আমি দেখিলোঁ নিজে, বা যোৰহাটৰ সমাজলৈ যিখিনি অৱদান, সেয়া সঁচাকৈ অতি আদৰণীয়। দানবীৰ ৰাধাকান্ত সন্দিকৈ আৰু নাৰায়ণী সন্দিকৈৰ কন্যা অন্নদা বৰগোহাঁই আৰু ক্ষেত্ৰধৰ বৰগোহাঁইৰ পুত্ৰ বংশীধৰ বৰগোহাঁই ভাৰত ত্যাগ আন্দোলনৰ সময়ত লাচিত সেনাৰ কামাণ্ডাৰ বংশীধৰ বৰগোহাঁই সেই সময়ৰ এগৰাকী উদ্যমী, জাতীয়তাবোধ সম্পন্ন আগ্ৰণুৱা ডেকা। যদিও আমাৰ ওচৰ চুবুৰীয়া, তেওঁক ঘৰুৱাভাৱে লগ পোৱা নাছিলোঁ, ঘাইকৈ লগ পাইছিলোঁ ষ্টুডেণ্ট কংগ্ৰেছৰ জৰিয়তে। মই তেওঁৰ স্পষ্টবাদিতা আৰু উচ্চ ভাৱাপন্নৰ কাৰণে আকৃষ্ট হৈছিলোঁ। আৰু তেওঁৰ যেনেকুৱা ধৰণৰ মতবাদ আছিল, তেনেকুৱা ধৰণৰ মতবাদ মোৰো আছিল, আৰু সেই মূল্যবোধৰ কাৰণে মই তেওঁক ভাল পাইছিলোঁ। তেওঁ সৰু সুৰা কথাত মন নিদিছিল, সদায় লোকৰ ভালটো বিচাৰিছিল আৰু নিজৰ মতত সদায় অটল আছিল। কেতিয়াও কোনো কাৰণে লোকৰ খাতিৰ কৰা বা লোকৰ অন্যায় কৰা এইবিলাক নকৰিছিল, শেষলৈকে তেনেকেই থাকিলে। 1951 চনত স্বামী বংশীধৰ বৰগোহাঁই কৰ্মসূত্ৰে ভাৰতীয় বায়ুসেনা বাহিনীৰ পুণেত থকা ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা একাডেমীলৈ যায়। তাৰ পাছত ক্ৰমে দিল্লী, মাদ্ৰাজ, বম্বে আদি বিভিন্ন ঠাইত থাকিবলগীয়া হয়। এই সময়ছোৱাত শশীপ্ৰভা বাইদেৱে বিভিন্ন সামাজিক অনুষ্ঠানৰ লগত নিজকে জড়িত কৰিছিল। দিল্লীত ৰেডক্ৰছ ছ'চাইটি, পৰিয়াল পৰিকল্পনাৰ বিভিন্ন কাৰ্যসূচী, মাদ্ৰাজত থকা গিল্ড অৱ ছাৰ্ভিচেছ নামৰ এক বৃহৎ অনুষ্ঠানৰ লগতো নিজকে জড়িত কৰি ৰাখিছিল। উক্ত অনুষ্ঠানৰ জৰিয়তে অনাথাশ্ৰম, দুৰ্গত মহিলাৰ আৱাস স্থাপন কৰিছিল। ইয়াৰ উপৰি বায়ুসেনা বাহিনীৰ বিভিন্ন মহিলাৰ অনুষ্ঠান, সাংস্কৃতিক অনুষ্ঠান, শিশু অনুষ্ঠানৰ লগতো নিজকে সক্ৰিয়ভাৱে নিয়োজিত কৰিছিল। সেই সময়ত যিটো বায়ুসেনাৰ সমাজ আছিল, সেই সমাজখন অতি পাশ্চাত্য ধৰণৰ আছিল। প্ৰথমতে গৈ মই অলপমান আচৰিতেই হৈছিলোঁ, খাপ খাব পাৰিম নে নোৱাৰিম মই ভাবিছিলোঁ। তাতে ভাষাৰো এটা সমস্যা আছিল, মই অসমীয়া মাধ্যমত পঢ়ি যোৱা, আৰু যোৰহাটৰ পৰা বিয়াৰ আগতে কুলুকু যোৱা নাই, আৰু মই তেনেকুৱা পশ্চিমীয়া সমাজ এখনো দেখা নাছিলোঁ। কিন্তু মোৰ স্বামীৰ সহায়ত, তেওঁৰ উৎসাহত মই তাত খাপ খাই পৰিলোঁ। আৰু যি ধৰণে অকল খাপ পৰা নহয়, তাত একোটা সক্ৰিয় অংশলৈ আগবঢ়া এগৰাকী মহিলা হিচাপে কাম কৰিব পাৰিছিলোঁ। কৰ্মসূত্ৰে ভাৰতৰ বিভিন্ন ঠাইত ঘূৰি ফুৰা বৰগোহাঁই দম্পতীৰ জাতীয়তাবোধ আছিল মন কৰিবলগীয়া। অসমৰ পৰা দূৰত থাকিও অসমীয়া সংস্কৃতিৰ প্ৰতি দুয়োৰা আছিল এক এৰাব নোৱাৰা টান। প্ৰথমতে আমি যেতিয়া 1951-52 চনত যাওঁ, সেই সময়ত পুনাত কেৱল 3 ঘৰ অসমীয়া পৰিয়াল আছিল। আমি তাৰে সৈতে বিহু পাতিছিলোঁ,
আর ঠিক তেনেকে শঙ্করদেবর তিথি পাতিছিল সকল বিহু আর শঙ্করদেবর তিথি এই দুটা আমি সদায় পাতিছিল বরগোহাই যদিও অসমৰ বাহিৰত আছিল তেওঁৰ মনটো অসমতে আছিল কায়িকভাৱেহে তেওঁ অসমৰ বাহিৰত মানসিকভাৱে তেওঁ অসমতে আছিল সেই সময়ত তেওঁ গম পালে মঘাই ওজা গৈছে বিশ্বাসৰ লগত তাত তেওঁলোকৰ কিবা কামৰ কাৰণে চোৰ কাৰণে কিন্তু তেওঁ গম পাই পেলাই মঘাই ওজাৰ চপালে গৈ পাই পেলাই আনি এয়াৰফৰ্চ ষ্টেচনত তেওঁৰ হতুৱাই ঢোলৰ চাপৰৰ পৰিৱেশন কৰিলে সেইবাৰ মই মঘাই ওজাৰ ঢোলৰ যাদু দেখি পেলাই আচৰিত হৈছোঁ আন মানুহেও তেওঁ ঢোলৰ যাদু দেখি পেলাই আচৰিত হৈছে পিছত যেতিয়া বংশী বৰগোহাঁই অৱসৰ লোৱাৰ পিছত যোৰহাট পালেহি তেতিয়া এই দুয়োজনেই বংশী বৰগোহাঁই আৰু শ্ৰীচুপা বৰগোহাঁই যোৰহাটৰ সামাজিক জীৱনত মনে প্ৰাণে প্ৰাণ ভাজি কাম কৰিবলৈ হ'লোঁ সুদীৰ্ঘ 26 বছৰ পাছত 1977 চনৰ মে' মাহত বৰগোহাঁই দম্পতি নিগাজিকৈ অসমলৈ ঘূৰি আহে অৱসৰৰ পাছত বংশীধৰ বৰগোহাঁই আৰু শশীপ্ৰভা বাইদেৱে পুনৰ যোৰহাটৰ বিভিন্ন সামাজিক অনুষ্ঠানৰ লগত নিজকে উৎসৰ্গা কৰে বংশীধৰ বৰগোহাঁই যোৰহাট পৌৰসভাৰ পৌৰপতি হয় শশীপ্ৰভা বাইদেৱে জোনাকী সংঘ নামৰ মহিলা অনুষ্ঠান লক্ষ্মী সংঘ লেখিকা সমাৰোহ আদি অনুষ্ঠানত সক্ৰিয় ভূমিকা গ্ৰহণ কৰে শ্ব' কৰিছিলোঁ তাৰপিছতে কালচাৰেল শ্ব' কৰিছিলোঁ ৰেডিঅ'ৰ প্ৰগ্ৰেম কৰিছিলোঁ তাৰপিছত ৰন্ধা বঢ়া কম্পিটিশ্যন কৰিছিলোঁ আৰু আমিয়ে বোধকৰোঁ যোৰহাটত প্ৰথম দিহা নামৰ কম্পিটিশ্যন কৰিছোঁ তাৰপিছত এতিয়া দিহা নামৰ কম্পিটিশ্যন বহুত হৈছে কিন্তু যোৰহাটত প্ৰথম আমাৰ সংঘটোৱে দিহা নামৰ কম্পিটিশ্যন কৰিছে ঠিক তেনেকৈ বৰগীতৰ কম্পিটিশ্যন আৰু এবাৰ ইন্দ্ৰ সমাজৰ তেখেতে ক'লে আমাক যে অ মোৰ আপোনাৰ দেশটো খুব ভুলকৈ গায় বহুতে সেইকাৰণে আমি এখন কম্পিটিশ্যন পাতিব লাগে স্কুলবিলাকৰ ভিতৰত আমি সেইখন কম্পিটিশ্যন পাতিছিলোঁ স্কুলত আৰু খুব ভাল হৈছিল সেই কম্পিটিশ্যনখন স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীয়ে গ্ৰহণ কৰিছে ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী যোৰহাটৰ গোটেই স্কুলবিলাক আহিছে তাৰ ভিতৰত মই পাহৰিছোঁ কিন্তু বেংগলী স্কুলেও এটা প্ৰাইজ পাইছে মোৰ আপোনাৰ দেশত কম্পিটিশ্যন কৰি তেতিয়া শৰ্মা ডাঙৰে ক'লে যে সেইটো এটা ভাল কাম হ'ল আচল সুৰটো ওলাই পৰিলে যোৰহাটৰ দুগৰাকী বিশিষ্ট সমাজকৰ্মী দুলাল খাউন আৰু গিৰীশ কটকীৰ অনুৰোধত প্ৰেৰণা নামৰ বিকলাংগ শিশুগৃহৰ লগত নিজকে জড়িত কৰে জোনাকী সংঘ মহিলা অনুষ্ঠানটি প্ৰথমে জেইল ৰোড ক্লাব নামৰ অনুষ্ঠানতে সংলগ্ন আছিল পিছলৈ বংশীধৰ বৰগোহাঁইৰ প্ৰচেষ্টাতে নিজা গৃহ স্থাপন কৰি এখনি অসমীয়া মাধ্যমৰ প্ৰাথমিক স্কুল খোলাৰ মন মেলে সঁচা কথা ক'বলৈ গ'লে মই সদায় সমাজৰ কিবা এটা ভাল কৰিবলৈ হেঁপাহ এটা আছে সৰুৰে পৰা আছিল আৰু বৰগোহাঁই সদায় মোক সেই বিষয়ে উদগনি দিছিল মই ইয়ালৈ আহি প্ৰধানকৈ ভাবিছিলোঁ অন্ধসকলৰ আৰু কুষ্ঠৰোগীসকলৰ কাম কৰিম স্কুল কৰাৰ কথা মই বৰকৈ ভবা নাছিলোঁ সেইটো সত্য মই সেই সপোনটো বৰগোহাঁইৰে আছিলে আৰু তাকে বাস্তৱত ৰূপ দিবলৈ মোক এৰি থৈ গ'ল আৰু মন কৰিলেই চন 1981 চনত আৰম্ভ হ'ল জোনাকী সংঘ বিদ্যালয় জোনাকী সংঘৰ মহিলা সদস্যাসকল বংশীধৰ বৰগোহাঁইৰ পৰিয়ালবৰ্গ আৰু প্ৰথমে আগবাঢ়ি অহা অভিভাৱকসকলৰ উৎসাহতে বিদ্যালয়খনি দোপতদোপে আগবাঢ়িল আৰু শশীপ্ৰভা বাইদেৱে নিজকে সম্পূৰ্ণৰূপে এই অনুষ্ঠানটিতে আত্মনিয়োগ কৰিলে শশীপ্ৰভা বৰগোহাঁই বাইদেউক মই 70ৰ দশকৰ পৰাই পাইছোঁ শশীপ্ৰভা বাইদেউহঁত বংশী বাইদেউ তেখেতসকল 1977 চনত খুব সম্ভৱ যোৰহাটলৈ আহিছিলে আৰু তাৰ পিছতেই জোনাকী সংঘ যিটো মহিলা অনুষ্ঠান সেই মহিলা অনুষ্ঠানৰ তেখেতো সদস্য হৈছিলে আৰু একে সময়তে ময়ো সদস্য আছিলোঁ জোনাকী সংঘ অনুষ্ঠানটি অতি পুৰণি অনুষ্ঠান আৰু তেখেতসকলেই প্ৰথম এই যিটো আমাৰ আজি স্কুল চলি আছে সেই স্কুলখনৰ কথা ভবা হৈছিলে আৰু আটাইতকৈ ডাঙৰ অৱদান আছিলে শশীপ্ৰভা বৰগোহাঁই বাইদেউৰ স্বামী প্ৰয়াত বংশীধৰ বৰগোহাঁই ডাঙৰীয়া
বংশীধৰ বৰগোহাঁই ডাঙৰীয়াৰ আপ্ৰাণ চেষ্টাত আজি জোনাকী সংঘ এই অৱস্থাত উন্নীত হৈছে। আৰু সেই শস্যপ্ৰভা বৰগোহাঁই বাইদেউৰ যিখন প্ৰথম আমাৰ জোনাকী সংঘৰ পৰিচালনা সমিতি আছিলে, সেই পৰিচালনা সমিতিৰ ময়ো সদস্য আছিলোঁ। আৰু সেই সময়ত মই বাইদেউক ঘনিষ্ঠভাৱে পাইছিলোঁ। আৰু বাইদেউৰ যিটো উৎসাহ উদ্দীপনা, যিটো জোনাকী সংঘৰ প্ৰতি যিটো কৰ্তব্য, এই কৰ্তব্য দেখি মই বিচলিত হৈছিলোঁ আৰু অভিভূত হৈছিলোঁ। তেখেতৰ আপ্ৰাণ চেষ্টাত আজি জোনাকী সংঘ এইধৰণে থিয় হ'ব পাৰিছে, এখন লেখত ল'বলগীয়া, অসমৰ এখন লেখত ল'বলগীয়া অনুষ্ঠান হিচাপে পৰিগণিত হৈছে। আৰু সুখী প্ৰভা বৰগোহাঁয়ে শিকাই মানে অসমীয়া মাধ্যমৰ এই মহৎ বিদ্যালয়খন স্থাপন কৰি, যাৰ নাম এতিয়া জোনাকী সংঘ বিদ্যালয়, এই বিদ্যালয় মাজেডোখৰ একেবাৰে এৰা কৰিলে এখন টুকালি হাবিহা আছিল। এই মাজেডোখৰ চৰকাৰৰ পৰা লৈ ইয়াত এখন সৰ্বাত্ম সুন্দৰ অসমীয়া মাধ্যমৰ বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰাটো সজীৱনৰ অসমৰ চেষ্টা কৰিছিল। তেখেতৰ কন্যা দুগৰাকীও দেশে বিদেশে থাকে, তেখেতে আমেৰিকা পৰ্যন্ত কেইবাবাৰ ভ্ৰমণ কৰা এগৰাকী মহিলা। তেখেতে কিন্তু আমাৰ অসমীয়া মাতৃভাষা সন্মান ৰক্ষা কৰিম, মাতৃভাষাৰ মাধ্যমত জোনাকী সংঘ বিদ্যালয় দিয়ে অসম বিখ্যাত এখন বিদ্যালয় প্ৰতিষ্ঠা কৰি আজিও তেখেতে গুৰি ধৰি আছে। মই ভাবোঁ যে সুখী প্ৰভা বৰগোহাঁই জীৱনৰ অনেক সৎকৰ্মৰ ভিতৰত এই জোনাকী সংঘ বিদ্যালয় স্থাপনখনে তেখেতৰ মহত্তম কীৰ্তি। এই কীৰ্তিৰ কাৰণে তেখেত গোটেই অসমৰ পুৰুষ মহিলানীপিয়ে সকলো ৰাইজৰ শ্ৰদ্ধাত পাত্ৰ। তেখেতে এই বিদ্যালয়খনৰ যি নীতি নিয়ম শৃংখলা, ইয়াৰ যি যে সাংস্কৃতিক যি পৰিচয়, ইয়াৰ শিক্ষামূলক শিক্ষাজনী বিদ্যাজনীক যি পৰিচয়, এইটো সমগ্ৰ অসমবাসীৰ লগতে এই যোৰহাটবাসীকো মুগ্ধ কৰিছে। এই বিদ্যালয় অসমৰ ভিতৰতে পৰীক্ষাবিলাকত শীৰ্ষস্থান প্ৰতি বছৰেই বিশিষ্ট স্থান অধিকাৰ কৰি আহিছে। আৰু সেই তাৰ উপৰিও যোৰহাট তথা অসমৰ সাংস্কৃতিক জীৱনত এই বিদ্যালয়খনে যথাযথভাৱে প্ৰতিনিধিত্ব কৰিছে। ইতিমধ্যে হৈ যোৱা ৰূপালী জয়ন্তী যি আমি দেখিলোঁ, ইয়াৰ অসমীয়া সংস্কৃতিৰ বিভিন্ন পৰ্যায়ৰ পৰা সৰু সৰুকে ধৰি সকলোকে আনি জকাই খালৈকো নেৰি সকলোকে প্ৰতিনিধিত্ব কৰিব পৰাকৈ যি সাংস্কৃতিক শোভাযাত্ৰা হ'ল, সেয়া সঠিক প্ৰভাৱ বৰগোহাঁই অৱদান বুলি মই ভাবোঁ। দুটা নাট্য দি এইখিনি হ'ল। আৰু এই বিদ্যালয়খনৰ অভিভাৱকসকলৰ লগত যি সমন্বয়, এই সমন্বয় সঁচাকৈ যথাযথভাৱে আদৰ্শনীয়। এই আদৰ্শভাৱে অভিভাৱক, ছাত্ৰ ছাত্ৰী, যোৰহাটৰ জনসাধাৰণৰ লগত সমন্বয় ৰক্ষা কৰি সুখী প্ৰভা বৰগোহাঁয়ে এই বিদ্যালয়খন অসমৰ কীৰ্তিস্তম্ভস্বৰূপে অসমীয়া মাধ্যমৰ বিদ্যালয় স্থাপন কৰিছে। মই তাৰ বাবে এই মোৰ 85 বছৰ বয়স হ'লেও, মোতকৈ বয়সে তেখেত 3 বছৰ সৰু হ'লেও, মই তেখেতক অসম তথা যোৰহাটৰ গাড়ী দেশশ্ৰেণী শিক্ষাবলী মহানুভৱা বয়সী মহিলাৰূপে প্ৰতিপন্ন কৰিব খোজোঁ। স্বামী বংশীধৰ বৰগোহাঁইৰ মৃত্যুৰ পিছত বাইদেউ কিছু নিৰাশ হৈছিল, কিন্তু জোনাকী সংঘ বিদ্যালয়ৰ অভিভাৱক, শিক্ষক শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰী আদিৰ উৎসাহত পুনৰ উদ্যমেৰে বিদ্যালয়খনি আগুৱাই নিয়াত মন মেলিলে। চাওঁতে চাওঁতে প্ৰাথমিক বিদ্যালয়খনি উচ্চ মাধ্যমিক বিদ্যালয় হ'ল। অভিভাৱক আৰু বিভিন্নজনৰ দান বৰঙণিৰে এটি সুবৃহৎ গৃহ হ'ল। পৰীক্ষাৰ ফলাফলো চকুত লগা হ'ল আৰু শশীপ্ৰভা বাইদেউ আমাৰ সকলোৰে বৰ বাইদেউ হ'ল। আজি সুদীৰ্ঘ 30 বছৰ অতিক্ৰম কৰা বিদ্যালয়খনি অসমৰ ভিতৰতে এখনি আগশাৰীৰ অসমীয়া মাধ্যমৰ বিদ্যালয়ৰূপে পৰিগণিত হ'ল। বৰ বাইদেউৰ নিজৰ আত্মাস্বৰূপ এই বিদ্যালয়খনিতে আজি পৰ্যন্ত নিজকে বিলীন কৰি দিছে। সুশিক্ষাৰে সৎচৰিত্ৰবান মানুহ গঢ়াৰ কাৰখানা পাতিছে। এইটো একেবাৰে সঁচা যে মই শৈশৱৰ পৰাই পাইছোঁ। মোৰ দেউতা আছিল তেনেকুৱা নিয়মানুৱৰ্তিতা আৰু সময়ানুৱৰ্তিতা ৰখা। মোৰ হাজবেণ্ড বৰগোহাঁই আছিল তেনেকুৱা। আমি যেতিয়া মূলা গাভৰু আৰু লাচিত বাহিনীত আছিলোঁ, তেতিয়াও আমি এই কথাটোত খুব জোৰ, বৰগোহাঁই আমাৰ কমাণ্ডাৰ আছিলে, তেওঁ খুব জোৰ দিছিল এটা ডিচিপ্লিন আৰু এটা সময়মতে কাম কৰা। সেই দুটা মোৰ তেতিয়াৰ পৰাই মোৰ মূৰত সোমাইলে। তাৰপিছত এয়াৰফৰ্চ ছ'চাইটিততো সেইটো আছেই আৰু, মিলিটেৰী হেৰিত একেবাৰে টু দ্য ছেকেণ্ড তেওঁবিলাকে সময় ৰাখে।
সেইটোৱে মোৰ মূৰত সোমাই গ'ল আৰু এতিয়া মই ল'ৰা ছোৱালীকো পাৰিলে সেইটো শিকাবলৈ চেষ্টা কৰোঁ। অসমৰ বোধহয় প্ৰথমখন বেচৰকাৰী বিদ্যালয় য'ত ছাত্ৰ ছাত্ৰীয়ে কিতাপৰ বেগ আৰু কান্ধত ঢোল খোল লৈ বিদ্যালয়লৈ আহে, য'ত পৰিপাটি সময়ানুৱৰ্তিতাক মুখ্য বুলি গণ্য কৰা হয়। পাঠ্যপুথিৰ শিক্ষাৰ লগতে এই বিদ্যালয়ত ছাত্ৰ ছাত্ৰীক সাংস্কৃতিক, দৈহিক, মানসিক সকলো দিশতে পৰিণত কৰি তুলিছে। অসমৰ বোধহয় প্ৰথমখন বেচৰকাৰী বিদ্যালয় য'ত কম্পিউটাৰ শিক্ষা প্ৰথম প্ৰচলন কৰা হয়, য'ত সত্ৰীয়া নৃত্যৰ প্ৰথম পাঠদান দিয়া হয় আৰু য'ত যোগাসন, ব্যায়াম আদিৰ দ্বাৰা শাৰীৰিক দিশত ছাত্ৰ ছাত্ৰীৰ উন্নতি কামনা কৰা হয়। কম্পিউটাৰ যেতিয়া কম্পিউটাৰ কথা ওলাবলৈ ধৰিলে আৰু স্কুল কলেজতো হ'ব লাগে কথাটো ওলালে, তেতিয়া মই ভাবিলোঁ যে আমাৰ এতিয়া অলপমান পইচা আছে, কম্পিউটাৰ কিয় প্ৰচলন নকৰোঁ। সেই কথাটো লৈ পেলাই মই আমাৰ অভিভাৱকৰ সভাত ক'লোঁ আৰু তেওঁবিলাকে অতি আগ্ৰহেৰে সেইটো মানি ল'লে। মানি লৈ আমাৰ বিদ্যালয়খনেই বোধকৰ প্ৰথম বিদ্যালয় য'ত কম্পিউটাৰ কিনা হৈছে আৰু কম্পিউটাৰৰ শিক্ষা দিয়া হৈছে। তাৰপিছত অৱশ্যে এতিয়া গভৰ্ণমেণ্টেও কম্পিউটাৰ দিয়ে, সেইটো কাৰণে আমাৰ ভাবোঁ যে আমি সেইটো এটা বৰ ভাল পদক্ষেপ ল'লোঁ। সেইটোৱে মোক সঁচাই আনন্দ দিয়ে মাজে মাজে ভাবি, এটা সেইটো কথা আৰু এটা সত্ৰীয়া নৃত্য, এই দুটা। আমাৰ বিদ্যালয়খনেই বোধকৰ প্ৰথম বিদ্যালয় সাধাৰণ বিদ্যালয় য'ত আমি সত্ৰীয়া নৃত্য প্ৰচলন কৰিছিলোঁ। এনেই হয়তো কোনোবা অনুষ্ঠান আছে য'ত সত্ৰীয়া নৃত্য শিকায় কিন্তু বিদ্যালয়ত শিকোৱা নাছিলে, আমি প্ৰথম শিকাইছোঁ আৰু এতিয়া বোধকৰ কোনোবা কোনোবা স্কুলত আছে, মই নাজানো ভালকৈ সত্ৰীয়া নৃত্য আছে নে নাই। আৰু আমি ঢোল খোল আমাৰ স্কুলতে প্ৰথম গায়ন বায়ন হৈছে, শংকৰদেৱৰ তিথিত আমাৰ গায়ন বায়নৰ জোৰে আৰম্ভ কৰিছে। মই প্ৰথমতে কৰোঁতে অলপমান সংকোচ কৰিছিলোঁ, এতিয়া ল'ৰা আহিবনে নাহে হেৰি খোল লৈ পেলাই কান্ধত। তেতিয়া ঢোল নাছিলে, গায়ন বায়নেই, শংকৰদেৱৰ তিথিত ক'লোঁ যে গায়ন বায়ন হ'ব লাগিব, গৰমৰ বন্ধত তোমালোক আহিব লাগিব। কিন্তু তেওঁবিলাকক এনেকুৱা ধৰণে বুজোৱা হ'ল কথাটো, তেওঁবিলাকে অতি আগ্ৰহেৰে সৈতে খোল বজাবলৈ আহিলে, আহি ধুনীয়া গায়ন বায়ন আছিলে। সেই গায়ন বায়নৰ দলটো এতিয়াও আমি ৰাখি থৈছোঁ, কেতিয়াবা কেতিয়াবা আমাৰ দৰকাৰ হ'লে আমি ব্যৱহাৰ কৰোঁ। আমি আনক দিবলৈ বেয়া পাওঁ কিন্তু নিজৰ স্কুলৰ ভিতৰতে আমি ব্যৱহাৰ কৰোঁ গায়ন। ঢোল আৰু পেঁপা আৰু গগনা এইবিলাকৰ আমি কম্পিটিশ্যন পাতিছিলোঁ, পাতি আমাৰ স্কুলত আমি ঢোল বজাবলৈ ঢোল শিকাবলৈ আৰম্ভ কৰিলোঁ। তাৰ বাহিৰে আমি ভাৰতনাট্যম শিকাওঁ আৰু গীটাৰ শিকাওঁ আৰু তবলা শিকাওঁ, যোগাসন শিকাওঁ আৰু আমাৰ স্কুলৰ ল'ৰাই ছোৱালীয়ে সমানে চিলাই কৰে, সেইটোও কৰে, সত্ৰীয়া নৃত্যও কৰে। সত্ৰীয়া নৃত্যৰ লগে লগে মাটি আখৰা কৰিবই লাগিব,
সেইখিনি কৰে। এইদৰে আমাৰ বিদ্যালয়ত কেইবাটাও এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ আছে। অকল অসমীয়া সংস্কৃতিকে যে ৰাখিছোঁ সেইটো নহয়, সৰ্বভাৰতীয়ৰ পৰাও আনি পেলাই আমি তেওঁবিলাকক সকলোৱে সোৱাদ ল'বলৈ দিছোঁ।
আমাৰ যিটো বিদ্যালয়ৰ প্ৰতীক সেইটো বৰগোহাঁই আঁকিছে, তাতেই তেওঁ লিখিছিল সেই মতটো, সুশিক্ষাই গঢ়িব চৰিত্ৰ, চৰিত্ৰই গঢ়িব মানুহৰ। তেওঁৰ সেইটো তেওঁৰ মত আছিল, শিক্ষা বুলি কোৱা নাই কিন্তু তেওঁ সুশিক্ষা কৈছিল। শিক্ষা বৰ বহুত ধৰণৰ শিক্ষা হ'ব পাৰে আৰু চৰিত্ৰ গঠনৰ ওপৰত তেওঁ বৰ জোৰ দিছিলে। এতিয়া সেই 80 দশকৰ পিছত তেখেত যেতিয়া যোৰহাটত নিগাজিকেই থাকিবলৈ আহিলে, তেতিয়াৰ পৰা এই জোনাকী সংঘ স্কুলত নিজকে নিয়োজিত কৰি আজি তেখেতে যিটো স্থান, বিশেষকৈ অসমৰ সাংস্কৃতিক ক্ষেত্ৰ, কলাক্ষেত্ৰই বোলক, শিক্ষা ক্ষেত্ৰই বোলক, সমাজ কল্যাণতেই বোলক, সকলোফালে তেখেতে এক আদৰ্শনীয় মহিলা হিচাপে আমাৰ মাজত স্বীকৃতি লাভ কৰিছে। তেখেতৰ এই উৰেটো জীৱনৰ সাধনা সফল হওক তাকে কামনা কৰি আমি আমাৰ শুভেচ্ছা তেখেতলৈ আজিৰ এই শুভক্ষণত জ্ঞাপন কৰিলোঁ। জোনাকী সংঘ বিদ্যালয়ৰ অধ্যক্ষা হিচাপে মই বৰ বাইদেউক 1994 চনৰ পৰাই পাই আহিছোঁ। এই ইমান বছৰে তেখেতক যি দেখিছোঁ, তেখেত নিজেই এটা অনুষ্ঠান সদৃশ হৈ এই জোনাকী সংঘ বিদ্যালয়খনক নিজৰ সন্তান হিচাপে পালন কৰি আহিছে আৰু তেখেতে অতি নিষ্ঠাৰে তেখেতৰ কৰ্তব্য পালন কৰিবলৈ কোনো সময়ত অন্য কোনো স্বাৰ্থ বা কোনো সমস্যাৰ লগত আপোচ নকৰা নাই। তেখেতৰ যি নিষ্ঠা, আগ্ৰহ আৰু ল'ৰা ছোৱালীবিলাকৰ প্ৰতি, তেওঁলোকৰ শিক্ষাৰ প্ৰতি যি ধাউতি, সেইটো সঁচাকৈ আদৰ্শনীয়। এগৰাকী প্ৰশাসক হিচাপে আৰু লগে লগে সহকৰ্মী হিচাপে, এগৰাকী শিক্ষয়িত্ৰী হিচাপে তেখেতে এই তিনিওটা কাম একেলগে সমাধান কৰিবলৈ তেখেতৰ ব্যক্তিত্বত এটা 3-in-1 এটা অনুষ্ঠানৰ দৰে তেখেতে সকলো কাম নিয়াৰিকৈ আগবঢ়াই লৈ যাব পাৰিছে। এইটো এটা উল্লেখনীয় বিষয়। মই বিশেষকৈ তেখেতক সকলো সময়তে যেতিয়াই যি সমস্যাই নহওক, বিদ্যালয়খনৰ কিবা এটা সমস্যা যদি আহি পৰে, সেই সমস্যাটো তেখেতে কেতিয়াও নেতিবাচক হিচাপে নলৈ ইতিবাচক হিচাপে লৈ সাহসেৰে আৰু আগ্ৰহেৰে সকলো কামত আগবাঢ়ি আহিছিল। আৰু বিদ্যালয়ৰ সমস্যাসমূহ আজি তেখেতৰ সন্মুখত দেখা দিলে, সেইখিনিক তেখেতে যুদ্ধৰ সৈনিকৰ দৰে, সেনাপতিৰ দৰে সকলোকে আগবঢ়াই লৈ গৈ সেইখিনি সমাধান নকৰালৈকে
তেখেতে বিশ্রাম লোৱা নাছিল। সেই কামত তেখেতে কেতিয়াও নিজৰ স্বার্থ বা নিজৰ ঘৰুৱা সুবিধা অসুবিধাৰ প্ৰতি লক্ষ্য নাৰাখে। গতিকে তেখেতৰ এই আদৰ্শনীয় অনুকৰণীয় যি ব্যক্তিত্ব, সেই ব্যক্তিত্বই বিদ্যালয়খন গঢ় লৈ উঠাত আৰু দুপৰ দুপে উঠি অহাত সহায় কৰিছে। আৰু মই ভাবোঁ তেখেতৰ এই অনুপ্ৰেৰণা সদায় থাকিব আৰু বিদ্যালয়খনে তেখেতক এইদৰে ভৱিষ্যতলৈ পাই থাকিব বুলি আশা কৰিছোঁ। মই যোৰহাট গভৰ্ণমেণ্ট হাই স্কুলত 35 বছৰ চাকৰি কৰি 1997 ৰিটায়াৰ কৰিলোঁ। তাৰ আগতে বাইদেউ আৰু মূল্যবোৰ লগ পাই মোক ক'লে যে আমি নতুনকৈ হাই স্কুলখন খুলিব খুজিছোঁ, তুমি ইয়াৰ পৰা আমাক সহায় কৰি দিবা, আৰু যদি নিদিয়া তেতিয়া বাইদেউ কৈছিলে যে ঠেং ভাঙি মই ঠেংটো বোলো কেলেই ভঙাওঁ এইবুলি তেখেতৰ কথাতে মই মত দিলোঁ। মত দি তেখেতে 98 চনৰ জুন মাহ জানুৱাৰী 19 তাৰিখে মোক তালৈ মাতিলে, গ'লোঁ। তাৰপৰা আৰম্ভ কৰিলোঁ ক্লাছ 8টো। বাইদেউ যথেষ্ট ষ্ট্ৰিক্ট তাত দেখিলোঁ, কিন্তু মোৰ এটা কথাতে প্ৰথমতে বেয়া লাগিছিলে, গভৰ্ণমেণ্ট হাই স্কুলত বহুত বহুত ল'ৰা থাকে, ইয়াত মাত্ৰ 31টা ল'ৰা ছোৱালী। প্ৰথমতে অলপ বেয়া লাগিছিল, যে লাহে লাহে গৈ সেই ল'ৰা ছোৱালীৰ লগত একাত্ম হ'লোঁ। হৈ এতিয়া এবছৰ দুবছৰকৈ গৈ 12 বছৰ কমপ্লিট হ'লগৈ। বাইদেউক ক'লে বাইদেউ এৰি নিদিয়ে, বাইদেউৱে স্কুলখনৰ সৰ্বাংগীন উন্নতিৰ কাৰণে দেহেকেহে খাটে আৰু আনকো তেনেকেই দেহেকেহে খাটিবলৈ প্ৰায় বাধ্য কৰে। তথাপি বাইদেউ নিজাকেই স্কুলখনৰ প্ৰতি টানটো অলপ বেলেগ যেন লাগে, আৰু কেতিয়াবা বাইদেউৱে হাঁহি চলেই টানকৈও কয় আৰু তাৰপিছত হয়তো উপলব্ধি কৰি পেলাই কয় যে মই টানকৈ ক'লোঁ, ক'ব নালাগিছিল। এইধৰণে এতিয়ালৈকে চলি আছোঁ আৰু যোৱা বছৰেই মই যাম বুলি কৈছিলোঁ, যে বাইদেউ এৰি দিয়া নাই কাৰণে আছোঁ। বিদ্যালয়ৰ আৰম্ভণি বহুত আগৰে পৰাই বাইদেউ মই একেলগে সামাজিক কাম কৰা সুযোগ পাইছিলোঁ, আৰু বিদ্যালয়ত বহুত বছৰ একেলগে থাকি বাইদেউৰ পৰা মই বহুতখিনি কাম কথা শিকিছিলোঁ। বাইদেউ আছে এক অসাধাৰণ ব্যক্তিত্ব, আৰু বাইদেউৰ নিজৰ কৰ্তব্য নিষ্ঠা আৰু সুপৰিচালনাৰে বিদ্যালয়খনে নানা ঘাট প্ৰতিঘাটৰ মাজেৰে আগুৱাই নি বৰ্তমান অৱস্থাত উপনীত কৰিব পাৰিছে। বাইদেউৰ দক্ষ পৰিচালনা শক্তিৰ কাৰণে আজি আমি এনেকুৱা এখন বিদ্যালয় অসমত পাবলৈ সুযোগ পাইছোঁ, আৰু বাইদেউৰ লগত কাম কৰি মই বৰ ভাল পাইছিলোঁ। বাইদেউ কেতিয়াবা হয়তো আমাৰ নজনা কথা বহুত শিকাইছিল। বাইদেউ আছে এটা কলা ফুলৰ মন, কেইপাহিমান বিচৰতি হৈ থকা ফুলকো বাইদেউ ধুনীয়াকৈ সজাই পৰাই যেতিয়া ফুলদানি দিয়ে আমাৰ দেখি সঁচাকৈ আচৰিত লাগে। সেইকাৰণে বাইদেউৰ লগত কাম কৰি খুব ভাল পাইছিলোঁ, নজনা কথা নিজৰ ভনীৰে মোক শিকাইছিলে। আমি এটা পৰিয়ালৰ দৰে একগোট হৈ থাকি সকলোৱে কাম কৰি বাইদেউৰ লগত মিলিজুলি বৰ হাঁহি ধেমালিৰে দিন কটাইছিলোঁ। সেইকাৰণে মই যদিও বিদ্যালয়ৰ পৰা এতিয়া আঁতৰি গৈছোঁ যদিও বাইদেউৰ কথা এতিয়াও ভাল পাওঁ, আৰু বাইদেউ কেতিয়াও অৱশ্যে আমি লগেই পাই থাকোঁ। বাইদেউৰ জীৱনটো আৰু সুখৰ হওক যিকেইটা দিন আৰু ভালকৈ ভালে থাকক, বাকীদিনকেইটাও থাকে ঈশ্বৰৰ ওচৰত কামনা। এই বিদ্যালয়খন আশা কৰিছোঁ আমাৰ শিক্ষক শিক্ষয়িত্ৰী যিধৰণে গঢ় লৈ উঠিছে তেওঁলোকে তাৰ কাৰণে আপ্ৰাণ চেষ্টা কৰিব, আৰু বিদ্যালয়খন সঁচাকৈ দিনক দিনে ভাল হৈ যাব। কেতিয়াবা খালি অলপ দুখ লাগে যে ল'ৰা ছোৱালী কিছুমানে একেবাৰে পঢ়িব নোখোজে, আৰু দুই এক অলপমান অসুবিধাজনক অভিভাৱক থাকে, নহ'লে আমি অভিভাৱকসকলৰ পৰা যথেষ্ট সহায় সহযোগ পাইছোঁ। কোনো কথাত আপত্তি কৰিবলগীয়া নহয়, আমাৰ ছাত্ৰ ছাত্ৰীয়েও কৰিছে আৰু শিক্ষক শিক্ষয়িত্ৰীয়ে প্ৰধান গুৰি চালিকা শক্তি বুলি ক'ব পাৰে শিক্ষক শিক্ষয়িত্ৰীসকলক। তেওঁলোকে যিধৰণে গুৰি ধৰি পেলাই নিজৰ বুলি ভাবি কাম কৰে সেইদৰে থাকিলে বিদ্যালয়খন সঁচাই ভালে থাকিব। তেওঁলোকে টকা পইচাৰ কাৰণে নাভাবে, খালি কেনেকৈ ল'ৰা ছোৱালী ভাল কৰিব পাৰে সেইটোৱেই।
মই বিদ্যালয় উন্নতিৰ প্ৰথম কৃতিত্ব দিওঁ শিক্ষক শিক্ষয়িত্ৰীৰ ওপৰত। শিক্ষক শিক্ষয়িত্ৰীয়ে অনুপ্ৰেৰণা জগোৱাৰ কাৰণেই ছাত্ৰ ছাত্ৰীয়ে পঢ়িবলৈ বাধ্য হয়, আৰু ছাত্ৰ ছাত্ৰী পঢ়িবলৈ বাধ্য হোৱাৰ কাৰণেই বাধ্য কৰোৱাৰ কাৰণেই অভিভাৱকসকলো জড়িত হৈ পৰে। আৰু এই তিনিওটা শক্তিৰ একেলগ হৈ পেলাই বিদ্যালয়খন ভাল হৈছে। এটা শক্তিয়েও যদি বাধা দিয়ে তেতিয়াহ'লে বিদ্যালয়খন আগবাঢ়িব নোৱাৰে। বহুকেইজন ভাই ভনীৰে পৰিপূৰ্ণ বৰ বাইদেউৰ এক বৃহৎ পৰিয়াল। আজিও পৰিয়ালৰ ভাই ভনীসকলে বাইদেউক অতি শ্ৰদ্ধা কৰে। কিন্তু বাইদেউ প্ৰকৃততে আমাৰ কাৰণে মহতেই আছিল। আমাৰ ডেকাকালত, আমাৰ সৰুকালত, ডেকাকাল বুলি ক'লে ভুল হ'ব, মোৰ সৰুকালটো যেতিয়া ছাত্ৰ অৱস্থাত আছিলোঁ, আৰু বাইদেউ ধৰা গাভৰুৱৈ বুলি কোৱা বা ছাত্ৰ বা বেছিকৈ ছাত্ৰ বুলিয়েই ক'বলৈ ছাত্ৰী অৱস্থাত, এইকাৰণে মই ক'ব খুজিছোঁ কাৰণ যেতিয়া বাইদেউ বিয়া বাৰু কৰাৰ পাছতে আৰু অলপ গ'লগৈতো মানুহ পৰিৱৰ্তন হ'ল, বেলেগত থাকিলে, কিন্তু সেই সময়ত কিন্তু তাই মানে প্ৰকৃততে আমাৰ পৰিয়ালৰে নহয়, ওচৰ চুবুৰীয়াই নহয়, দূৰত টাউন নগৰখনৰ এটা আদৰ্শৱান ছাত্ৰী বা গাভৰু আছিল। আৰু তেওঁ এটা কথা হৈছে কি, তেওঁ পঢ়া শুনাত খুব তীক্ষ্ণ আছিল, খুব ভাল আছিল পঢ়া শুনাত, কিন্তু এনেকুৱা নহয় যে তেওঁ অনবৰত যে কিতাপেই পঢ়িছিল তেনেকুৱা নহয়। আৰু তেওঁৰ এটা ডাঙৰ গুণ আছিল, তেওঁ ৰাজহুৱা জীৱনটোৰ লগত খুব মিল হৈ আছিল, সেইটো মানে তেওঁৰ কাৰণে ভাল কথা। আৰু আমাৰ তাত এটা কথা ক'ব লাগিব, এই ৰাজহুৱা জীৱনটোৰ কাৰণে মোৰ দেউতাৰ এটা কণ্ট্ৰিবিউশ্যন আছিল, কাৰণ মোৰ দেউতা আপোনালোকে নাজানিব পাৰে তেখেত এজন ভাল পুলিচ অফিচাৰ আছিলে। আৰু তেখেতে, মই পিছতে গম পাওঁ, আমি 1928 চনত ধুবুৰীত যিখন সাহিত্য সভা হৈছিল, তেখেতে চাব ইন্সপেক্টৰ হৈ থাকি নগাঁৱত প্ৰস্তাৱ দিছিল যে ধুবুৰীত সাহিত্য সভালৈ, আৰু সেই সময়ত মানে দেউতাই আগভাগ লৈ পেলাই ধুবুৰীত সাহিত্য সভা পাতিছিল। কিন্তু সেই অনুপ্ৰেৰণাবোৰ বাইদেউ গাত লাগিছিল, আৰু বাইদেউ সেইকাৰণে, এই নহয় স্বাধীনতাৰ ঠিক প্ৰাক সময়ত বুলিয়ে ক'ব লাগিব, 45-46 চনৰ কথা কৈছোঁ, আৰু স্বাধীনতাৰ পাছতেই ধৰক ভাৰতবৰ্ষৰ যিটো গঠনমূলক কাম সেইবিলাক তেওঁ যথেষ্ট জড়িত হৈছিল। তাইৰ প্ৰকৃততে বিভিন্ন ধৰণৰ গুণৰ মাজত আছিল আৰু আমাৰ গোটেই পৰিয়ালৰ কাৰণে ভাল পাইছিল। এতিয়া মই অকল সেয়ে নহয়, কিছুমান সৰু সৰু কথা মনত মোৰ লাগে যে আজি ধৰক আমাৰ ওচৰৰে গাঁওখন আটিলে গাঁও, সেইখন আমি একেলগে আছিলোঁ, আমাৰ গাঁও আমাৰ ঘৰ একে, তাত পাৰ্থক্য নাছিল। আৰু দ্বিতীয়তে হয় কি, সেই কালত আপোনালোকে হয়তো অলপমান নাজানিব, জানিবলৈও দিগদাৰ, মানুহৰ ঘৰলৈ আহ যাহ কৰে আলহী, খুব আলহী আহিলে কিবা এটা খুৱাব লাগিব, চাহ একাপ দিব লাগিব। ৰাতি আমাৰ কোনোবা ৰেলেৰে আলহী আহে, ৰাতি আহি সোমালি তেতিয়া কেঁচা খৰি মানে এই বাঁহৰ চুঙাত ফু ফু কৰি পেলাই ভাত বাদ্যগুৰিছে, ভাত ৰান্ধিব নি দিয়ে, মিছা কথা নকওঁ, এই ৰুটিটো বনাই দিব লাগে। আৰু মাৰ অকণমান পিছৰ চোৱাত অকণমান অসুখ হৈছিলে মাৰ, সেইকাৰণে বাইদেউ গাত গুৰু দায়িত্বটো পাৰে, গতিকে সেইবিলাক কথাটো তাই সদায় ৰাজহুৱা মানে সামাজিক জীৱনৰ লগত ভাল। আৰু সেইকাৰণে বাইদেউক এনেকুৱা কথা যে বাইদেউ বিয়াৰ পাছতো বহুতে সেই সকলো লোকে বাইদেউক খা খবৰ কৰি থাকে, গতিকে তেওঁৰ সেই গুণখিনি যথেষ্ট আছিল। আৰু সেইটো যে তাতে শেষ হৈছিল সেইটো নহয়, তেওঁৰ যেতিয়া আহিলে মানে আমাৰ ঘৰলৈ, মই এটা সাধাৰণ কথা কওঁ, মানে ভিনদেউৰ লগত বিয়া হোৱাৰ পাছত এটা ভাল কথা এটা হ'ল, ভিনদেউয়ে কিন্তু সেই কথাটো ভালকৈ ছাপোৰ্ট দিছিল, ভিনদেউয়ে ছাপোৰ্ট দিয়াটো দৰকাৰী কথা। যদি ভিনদেউয়ে যদি ছাপোৰ্ট নিদিলেহেঁতেন, আৰু ভিনদেউক মানে মই কওঁ, ভুল নুবুজিব, ভিনদেউ প্ৰকৃততে এজন তেওঁ সমাজসেৱক আছিল, আৰু সেই তেওঁ যে এয়াৰফৰ্চত সোমাইছিলে স্বাধীনতাৰ যে ৰক্ষা কৰিব লাগিব সেই মনোভাৱে লৈ গৈছে, কিন্তু তেওঁ নিজকে কেতিয়াও আৰ্মি অফিচাৰ বা এয়াৰফৰ্চৰ অফিচাৰ বুলি গণ্য নকৰিছিল। দেউতাটো সোনকালে ঢুকাই লাগিল, বাইদেউৰ বিয়াৰ পাছতে ঢুকাল, মই ক্লাছ 8ৰ ল'ৰা, আমি পানীত পৰাৰ নিচিনাই হ'লোঁ, ককাইদেউ দুজন বাহিৰত থাকে, কিন্তু ভিনদেউয়ে কিন্তু যথেষ্ট নিজৰ বুলি ভাবিলে, একদম আমাৰ লগত টোটেল ইণ্টিগ্ৰেটেড, আনকি যেতিয়াই ছুটি হয় ভিনদেউ ইয়ালৈ আহে, আনকি বাইদেউৰ তেনেকুৱা আছিল, বাইদেউ মানে যোৰহাটলৈ আহোঁ সুবিধা পালে ঘৰলৈ আহোঁ, এতিয়া মোৰ বিয়াৰ সময়ত বানপানী হ'ল, সেইটো সঁচা কথাই, অভিভাৱক কামৰূপ জিলাই হওক বা নলবাৰী, সেইবোৰ মানে ডিষ্টাৰ্বশ্যন হৈ গ'ল, কিন্তু বাইদেউ মানে এনেকুৱা হ'ল পানীৰ মাজত খোজ কৰাই নহয়, নাওত উঠিছে, গৰু গাড়ীত আহি পেলাই তাহাঁতক ছোৱালী ডিমাত বা ছোৱালীকেইজনী লগত লৈ আহি পেলাই ওলাইছে, গতিকে সেইবিলাক তাই, আৰু তাইৰ মানুহৰ সৎসাহটো পূৰে আছিল, আৰু যিটো কৰিম বুলি তাই খুব নিষ্ঠাৰে যত্ন কৰে, সেইবিলাক তাই তেতিয়াৰ পৰা আছিলে, গতিকে সেই তেনেকুৱা ধৰ। আৰু সেই সময়ত যে এইখন বিয়া হ'ল এটা মানে সঁচা আছাম ট্ৰিবিউনৰ নিউজ, সেইটো আছাম ট্ৰিবিউনৰ নিউজ ওলাইছে যে এনেকৈ হৈছে বিয়া হৈছে, এইটো মানে কি, আৰু কিন্তু মানুহে খুব ভালকৈ একচেপ্ট কৰিছে, সেইকাৰণে মই ভাল পালোঁ। এই বাইদেউগৰাকীক মই মোৰ বিয়াৰ
1964 চনৰ জুলাই মাহৰ পৰাই পাইছোঁ। কাৰণ মোৰ তেখেত হৈছে মোৰ গৃহস্থৰ বায়েক ভুৱন চন্দ্ৰ দত্তৰ জীয়ৰী। তেখেতক মই ঘৰুৱাভাৱেও পাইছোঁ আৰু তেখেত বাইদেউ ভিন্দ ইয়ালৈ অৱসৰলৈ অহাৰ পাছতেই আমাৰ জোনাকী সংঘ আমি 1974 চনত স্থাপিত কৰিছিলোঁ আৰু সেই জোনাকী সংঘত বাইদেউ আমাৰ সভানেত্ৰী হৈ আছিল বহুত বছৰে। আৰু জোনাকী সংঘ প্ৰতিষ্ঠা কৰাৰ আমি 76 চনৰ 14 মাৰ্চত প্ৰতিষ্ঠা কৰিছিলোঁ আৰু তাৰ কিছু বছৰৰ পাছতে 1981 চনৰ 9 মাৰ্চত আমি জোনাকী সংঘ বিদ্যালয়টো প্ৰতিষ্ঠা কৰিছিলোঁ। আৰু সেই বিদ্যালয়ৰ প্ৰথমৰ পৰাই এই শশীপ্ৰভা বৰগোহাঁই বাইদেৱে প্ৰধান শিক্ষয়িত্ৰীৰূপে কাৰ্যভাৰ গ্ৰহণ কৰি স্কুলটো সকলো পিনৰ পৰা অতি সুন্দৰভাৱে পৰিচালনা কৰিছে। সকলো ৰাইজে জানিছে, ইয়াৰ কৃতকাৰ্যতা হৈ নিশ্চয় গম পাইছে। আৰু আমাৰ জোনাকী সংঘৰ কাৰণেও বাইদেৱে বহুতো কৰিলে আৰু আমি ইতিমধ্যে যোৰহাট নগৰত বহুতো কাৰ্য সম্পন্ন কৰিলোঁ। আনকি আমি বিপদৰ সময়তো আমি অন্য মানুহ সকলো মানুহক সহায় আগবঢ়াইছিলোঁ আৰু বাইদেউ সেই ক্ষেত্ৰত অতি আগ্ৰণুৱা আছিল। বাইদেউ আমাৰ সকলো ক্ষেত্ৰতে এতিয়াও বাইদেউ যদিও সভানেত্ৰী পদত নাই তথাপি বাইদেউ সকলো ক্ষেত্ৰতে আমাক দিহা পৰামৰ্শ দিয়ে। বাইদেউৰ সুস্বাস্থ্য কামনা কৰিছোঁ আৰু বাইদেউৰ দীৰ্ঘায়ু জীৱন কামনা কৰিছোঁ। যোৱা 1960 চন তাৰমানে প্ৰায় আজি 80 বছৰ 50 বছৰ আগৰ পৰা মই তেখেতৰ লগত এটা সৌভাগ্য হৈছিল। সেইখিনি ক্ষেত্ৰত মই কিছু কথা লক্ষ্য কৰিছোঁ যে এই মানুহগৰাকী একোটি সাধাৰণ মহিলা কিন্তু তেওঁৰ যিটো ব্যক্তিত্ব লৈ আজি এই সমাজত যিখিনি কাম কৰি আছে এই ব্যক্তিত্বটো এটা অসাধাৰণ ব্যক্তিত্ব। সেইকাৰণে তেখেতৰ প্ৰতি জানিবৰ কাৰণে শ্ৰদ্ধা কৰিবৰ কাৰণে মন যায়। আৰু বিশেষকৈ মই কেইটামান বিশেষ গুণৰ কাৰণে তেখেতৰ প্ৰতি মই আকৃষ্ট হৈছোঁ বা তেখেতক শ্ৰদ্ধা জনাব মন যায়। কিন্তু এটা প্ৰথম কথা হ'ল যে তেখেতৰ যিটো নিয়ম অনুবৰ্তিতাৰ গুণ যিটো মানে ডিচিপ্লিন এটা কথা তেখেতে হয়তো সদায় বিশ্বাস কৰিছে যে ডিচিপ্লিন ইজ দ্য চ'ৰ্চ অফ দ্য ছাকচেছ। সেই কথাটো তেখেতে হয়তো অন্তৰ্গত বিশ্বাস কৰিছিল আৰু এতিয়া নিয়ম অনুবৰ্তিতাৰ মাজেৰে সকলো কাম হওক সকলোখিনি কাম কি বিদ্যালয় কি সমাজে কি ঘৰুৱা সকলোতে এটা কথা তেখেতে সদায় লক্ষ্য কৰিছিল যে নিয়মানুৱৰ্তিতাৰ মাজেৰে কামবোৰ হ'ব লাগে, শৃংখলাবদ্ধভাৱে হ'ব লাগে। যিখিনি পুথিগত শিক্ষা তাতকৈ তেখেতৰ জ্ঞানৰ সীমা যথেষ্ট বেছি, এইটো ইয়াৰ গুৰিতেই আছিল। তেখেতে কোনো এটা কথা জানিবৰ কাৰণে এটা অনুসন্ধিচ্ছ মন ইনকুইজিটিভ যিটো সেইটো আছিল আৰু জনকী সংঘক আগবঢ়াই দিবৰ কাৰণে তেখেতৰ মানস পুত্ৰৰ দৰে নিজৰ পুত্ৰ সন্তান নাই কিন্তু পুত্ৰ সন্তানতকৈ মৰমৰ এই অনুষ্ঠানটো কেনেকৈ তাৰ ইমান কোনো ক্ষতি যাতে নহয় আৰু তেখেতৰ পিছতো যাতে আৰু সুন্দৰভাৱে এই অনুষ্ঠানটো চলি থাকে তাৰ কাৰণে তেখেতে সদায় চেষ্টা কৰিছিল। বাইদেউৰ বিয়াৰ কিছুদিনৰ পিছতেই আমাৰ পৰিয়ালত এটা অঘটন ঘটিলে, দেউতাৰ মৃত্যু হ'ল। সেই সময়ত আমি আটাইকেইটা ল'ৰা ছোৱালী সৰু আছিলোঁ। তপন দাদা হাইস্কুলৰ ছাত্ৰ আৰু তাৰ তলত আমি আটাইকেইটা ল'ৰা ছোৱালী। তেতিয়া যেন আমি দিশহাৰা কবুৰ কৰিছিলোঁ, তেওঁ তেনেধৰণে ভাবিছিলে। তেওঁ নিজেও থাকে দূৰত, আমি কেনেকৈ পঢ়া শুনা কৰিম সেইবোৰ কথা হয়তো তেওঁ খুব চিন্তা কৰিছিলে। আৰু প্ৰত্যেক সপ্তাহে আমালৈ একোখন চিঠি লিখিছিলে আৰু সেই চিঠিবিলাকত যথেষ্ট আমাক পঢ়া শুনা কৰিবৰ কাৰণে অনুপ্ৰেৰণা যোগাইছিলে, উৎসাহ যোগাইছিলে, আমি যাতে নৈতিকভাৱেও বলৱান হওঁ সেই কথাটো তেওঁ ভাবিছিলে। সদায় সজ পথেদি সজ চিন্তা কৰি ভগৱানৰ ওপৰত বিশ্বাস কৰি আমি কেনেকৈ জীৱনত আগবাঢ়ি যাওঁ সেইবিলাক পৰামৰ্শৰে আমালৈ চিঠি লিখিছিলে। সেই চিঠিবিলাকে আমাৰ জীৱনত যথেষ্ট অনুপ্ৰেৰণা যোগাইছিলে। ল'ৰা ছোৱালীকেইটা সুশিক্ষা দিবলৈ যেন মই সমৰ্থ নহওঁ তেনেকুৱা ধৰণে তেওঁ হয়তো বেদে বেদে ভাবে আৰু সেইকাৰণে মোৰ বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণে পৰামৰ্শ দিয়ে। আৰু সেইকাৰণে মই ভাবোঁ সঁচাই তেওঁ মোৰ নিজ মাতৃৰ স্থান অধিকাৰ কৰিলে। তেওঁ আমাৰ এটা ডাঙৰ পৰিয়াল, সেই পৰিয়ালত এতিয়া তেওঁই গুৰি বতা ধৰিছে।
কাৰোবাৰ মাহীয়েক, কাৰোবাৰ জেঠায়েক, কাৰোবাৰ পেহীয়েক, কাৰোবাৰ আইতা, কাৰোবাৰ বাইদেউ, ওচৰ চুবুৰীয়া সকলোকে তেওঁ যেন আমাক একতাৰ দোলেৰে বান্ধি ৰাখিব সমৰ্থ হৈছে। সঁচাই বাইদেউ এগৰাকী সুগৃহিণী, তেওঁ সৰুতে আমাৰ ঘৰত সকলো ধৰণৰ কাম কৰিছিলে। মেট্ৰিক পৰীক্ষা দিয়াৰ আগতে বোলে তেওঁ মাৰ খুব ডাঙৰ অসুখ হৈছিলে, সেই সময়ত সকলোবিলাক ঘৰুৱা কাম তেওঁ কৰিব লগা হৈছিলে, তথাপিতো মেট্ৰিক পৰীক্ষা সুখ্যাতিৰে পাছ কৰিছিলে। সংস্কৃত তেওঁ বি এ মহলাত এটা বিষয় আছিলে, সেইকাৰণে সংস্কৃতৰ জ্ঞানো তেওঁ যথেষ্ট আছে। আৰু পিছত যেতিয়া বাইদেউৰ লগত চাকৰি কৰ্মসূত্ৰে তেখেতৰ লগত থাকে, তেতিয়াও দেখিছিলোঁ, এবাৰ মই থাকোঁতে দেখিছোঁ দিল্লীত তেওঁ ৰাতিপুৱাই ভিনদেউ অফিচলৈ যোৱাৰ লগে লগে তেওঁ ওলাই যায় আৰু কোনোবা ধৰ্মানুষ্ঠানত গৈ গুৰুসকলৰ আধ্যাত্মিক আলোচনাত অংশগ্ৰহণ কৰে। মোৰ জীৱনত তেওঁক যদি ফ্ৰেণ্ড, ফিলচফাৰ আৰু গাইড বুলি কওঁ, তেতিয়াও বহাই কৰা নহ'ব। ভগৱানে তেওঁ আৰু যাতে স্কুলখনৰ কাৰণে কাম কৰিবৰ কাৰণে শক্তি দিয়ে, ভগৱানৰ আশীৰ্বাদ নহ'লে কেতিয়াও জীৱনৰ জয়যাত্ৰাত মানুহ আগবাঢ়ি যাব নোৱাৰে। ভগৱানে তেওঁ সহায় কৰক, তেওঁ সুস্বাস্থ্য অধিকাৰী কৰক। আজিও জীৱনৰ বিয়লি বেলাত তিনিওগৰাকী জীৰ বিবাহ সম্পন্ন কৰি বৰ্তমান বৃহৎ ঘৰটোত নিজকে বৰ বাইদেউয়ে অকলশৰীয়া বুলি নাভাবে, ঘৰুৱা কাম কাজ আৰু স্কুলখনতে নিজক ব্যস্ত কৰি ৰাখিছে। বাইদেউয়ে মুঠ ছবাৰমান আমেৰিকা, কানাডা আদি বিশ্বৰ বিভিন্ন দেশ ভ্ৰমণ কৰিছে। বিদেশত থকা জি জোঁৱাই নাতি নাতিনীৰ সৈতে মাজে মাজে সময় কটাই গৈ মৰমৰ বন্ধুগণ ক'বলৈ কৈছে উঠি আহিছোঁ, যেতিয়া বহুত ভাগৰ তল পাৰ লগাইছে, কওঁ নোৱাৰো কথাখিনি, যুটীয়াই ক'ব পাৰোঁ নোৱাৰো। ইয়ালৈ আহি সঁচাই ভাল লাগিছে। নাতিনী আৰু আইতাকৰ সম্বন্ধটো কি আপোনাসকলে জানে, সেই কণমানি চৈম্যা লাহে লাহে ডাঙৰ হ'ল, পাখি লৈ উৰিবলৈ আৰম্ভ কৰিব চৈম্যা। আৰু সেই সময়ত আইতাকৰ যে কেনেকুৱা এটা আনন্দ লাগে, গৰ্ব হয়, আপোনাসকলে যেতিয়া মোৰ বয়স হ'ব তাতকৈ আগলৈও সেইটো কথা অনুভৱ কৰিব পাৰি। চৈম্যা ফৰ ইউ, ইউ হেভ গ্ৰ'ন আপ, ইউ আৰ গ্ৰ'ন, হেভিং উইংছ টু ফ্লাই, ইউ আৰ ৰেডি টু ফ্লাই, ইউ ফ্লাই ৰ'ম এবাউট অল অভাৰ দ্য স্কাই, বাট ডোণ্ট ফৰগেট লাইক স্কাই sky and birds or sky and forget your nest. Always look down and keep your eyes fixed on your foundation. আৰু আশা কৰিছোঁ আপোনাসকল সকলোৱে যি এতিয়া বিদ্যালয়খনক নিজৰ বুলি ভাবে ভৱিষ্যতলৈও ভাবিব, মই থাকোঁ বা নাথাকোঁ, আপোনাসকলৰ ল'ৰা ছোৱালী থাকক বা নাথাকক, বিদ্যালয়খন সদায় মৰমৰ চকুৰে চাব। বৰ বাইদেউৰ ৰাজহুৱা সম্বৰ্ধনা অনুষ্ঠানত অভিভাৱক তথা সম্বৰ্ধনা আয়োজক সমিতিৰ তৰফৰ পৰা এয়াই এক বিনম্ৰ প্ৰয়াস, য'ত ৰৈ যাব বৰ বাইদেউৰ জীৱনৰ এক বিশাল কৰ্মৰাজিৰ পৰিক্ৰমা তথা বিভিন্ন তথ্যৰাজি।